Hello, dosto. Stipple theory jee mein android mein channel log kholke shagatam. Kuch baje nutke channel log hisse channel log subscribe kariye bolo katha bell icon do chupi. Aur bata do click kilo ko. Aajhi pani test kariye bola hisu. Nutun machine to loe. Jito agriculture pra substitute paisilo. Ital delivery price bolli koi jito section pe idal. Aro hi tu hoise machine. Thik ase. Aajhi nutun machine to pratham pani uliam. Aro মই আগৰ ভিডিঅটোতে কৈছিলো যে পানীৰ কাৰণে ইয়াত বহুত অসুবিধা হৈ যায় খৰালি ছিজনত বাৰিষাত পানীটো আহিবলৈ দিগদাৰ হৈ যায় কিন্তু খৰালি পানী এনেকুৱাকৈ শুকাই যায় ব্ৰহ্মপুত্ৰ কিনাৰে আছে তথাপি পানী মানে শুকাই গ'লে ব্ৰহ্মপুত্ৰত ইয়াৰ পৰা পানীটো চফা চুচি লৈ যায় কাৰণ বালি হয় আৰু মানে কম বালি বালি লিচহীয়া যেন পানীটো ব্ৰহ্মপুত্ৰত লৈ যায় আৰু লগতে যেতিয়া পানী ব্ৰহ্মপুত্ৰত বেছি হৈ যায় সেই বালিয়ে বালে উঙলাই মানে ইয়াত পানীটো বেছি হৈ যায় মানে ব্ৰহ্মপুত্ৰৰ ওপৰত ডিপেণ্ড কৰে ইয়াত পানী হ'ব নে নহ'ব যদি ব্ৰহ্মপুত্ৰৰ পানী এতিয়া থাকিলেহেঁতেন এতিয়া পানী ইয়াত থাকিলেহেঁতেন সেইটোকে নতুন নতুন মেচিন ষ্টাৰ্ট আৰু আজি নিজৰ মেচিনে পানী দি দিলোঁ এইটো মেচিন অনা হ'ল নতুনকৈ এগ্ৰিকালচাৰ ফালৰ পৰা আৰু মচুমা মচুমা এজোপা লাই এজোপা চাৰি কেজি চাৰি কেজি এজোপা লাই এইটো গুটি এইটো গুটি খেতি যদি কয় ছমহীয়া লাই বনিব এইটো তাৰমানে বিজুতীয়া লাই মেলাই মুঠতে তিনি বছৰ থাকে তিনি বছৰত মেলাইজোপা মেলাই হৈ থাকিব তিনি বছৰ পাৰ হ'লে মাত্ৰক মেলাই সি ছমহীয়ালৈ পৰিৱৰ্তন কৰে তাৰমানে মাজৰ ডিলটো নাথাকে মাজৰ ডিলটো সি ঘৰটো নাথাকে মানে নাইকিয়া হৈ যায় সি ছমহীয়া নাথাকে নেকি এইটো নাথাকে এই ফুলটো নাথাকে নেকি নাই এই এই পাতটো মেলাইটো যিটো সেইটো হ'ল ঘূৰ হ'ব ছমহীয়াটো ডাইৰেক্ট পাতটো থিয় হয় ই বৰ্তমান থিয় হৈছে জাতটো একেটাই একেটা জাতে কিন্তু ই মেলাই নহয় এটা সময়ত ই ছমহীয়া লাই হ'ব এইজোপা কিন্তু সেইজোপাখন মেলাই একে জাতে একেটা গুটি কিন্তু সেইটো হ'ল তেনেকুৱা এই তিনিজোপা কঠীয়ালৈকে ৰখাই দিব লাগে তিনিজোপা নহয় এই তিনিজোপাই যথেষ্ট বহুত ওলাব নহয় এইটো তিনিজোপা খালি ফুলিব কেতিয়া চব ডাঙৰ হৈ গৈহে আছে বন্ধা নে নাই লাই এতিয়া মানুহে ক'ব এইটো বন্ধা বুলি বন্ধা নহয় ই আচলতে মেলাই ই মেটো হৈ আহিছে তলৰ পাতবোৰ শেষ হৈ গৈছে ওপৰ পাতটো আহিছে ওপৰ যিটো নলা নলাৰ পৰা ই ফুলকলি মাৰিব লাই লে নে নেলেৰে লেলেলে লেলেলে এইজোপা ধুনীয়া লাই আছে আকৌ এটা কথা লাই কিন্তু ৰখি থাকোঁতে গোটেইখিনি নাকাটা হাতে ন বহুত ডাঙৰ ডাঙৰ এজোপাতে তিনি চাৰি কেজি আমাৰ ভাল পইচা পোৱা হ'ল নেমু টেঙা ঠাণ্ডা দিনৰ নেমু টেঙা কম দিনতে খাই থানা বকলি বন্ধাকবি ফুলকবি বকলি আছে আৰু ওলকবি আছে বন্ধাকবি আছে খালি বাদাম চব আহিছে না বাদাম বকলি ওলকবি ফুলকবি ই হেৰি বেঙেনা মচুমা ইচকচ আলু এইকণ বগৈ নাখাই গৈছা কাঢ়িবি মাৰিলো মেচিন চেচিন লগাই কমপ্লিট হোৱাৰ পিছত যেতিয়া পানী দি থকা হয় অৱস্থা এয়া হয় এয়া মেচিন আৰু মই মেচিন লাগি আছে আৰু মই ৰখি আছোঁ কাম নাই আৰু বাকী মানুহ এৰা দুটা আছে লাগি য'তে ত'তে আৰু বাকী আৰু ফুং ফাং এতিয়া মেচিন ৰখা সময়মতে ষ্টাৰ্ট দিয়া
মেশিনটো চাই মেলি থকা ৰখি আছো আৰু।